তেজস্বিতাৰ বাবে এটুপি সকলো। নেদেখা পৃথিৱীত কুশলে থাকক তেজস্বিতা। অতি কম সময়তে বহুতৰে অন্তৰত ঠাই লৈ মৃত্যুৰ কোলাত হৈ পৰা তেজস্বিতাৰ স্মৃতিত এতিয়াও আকুল মাজুলীবাসী। কেনেকৈ বিদায় দিব পাৰি সেই তেজোদ্দীপ্ত কেশৰ প্ৰতিভাক, কেনেকৈ পাহৰা যায় অকাল মৃত্যুৰ সেই কেঁচাঘা। পিউ প্ৰাইমেট নাম লগাইছিলে সেই 3 বছৰ বয়সত দেউতাকে। তেতিয়াৰ পৰা তাই আমাৰ স্কুলত 6 বছৰলৈকে পঢ়িলে। তাই খুব অমায়িক, খুব ভদ্ৰ। তাই মানে কথা কৈ শেষ কৰিব নোৱাৰি। তাইক আমি মইনা পাৰিজাতৰ কেইবাটাও প্ৰগ্ৰামত তাইক লৈ গৈছোঁ। তাইৰ প্ৰতিভা শেষ। তাই এতিয়াও মানে সেই সৰুকালতে পঢ়া স্কুলৰ সেইটো তাই পাহৰিব পৰা নাছিলে। প্ৰতিটো শিক্ষক দিৱসৰ দিনাই ৰাতিপুৱাই তাই ফোন কৰিব, বাইদেউ শিক্ষক দিৱসৰ শুভেচ্ছা জনালোঁ। সদায় স্কুললৈ আহোঁতে সদায় ৰাস্তাত পালে হাঁহি মাৰি মাতিব, হাঁহিটো মাৰি মাতিব, বাইদেউ ভালে আছেনে। তাই কথা মানে তাইৰ কথা কৈ আমি হয়তো শেষ কৰিব নোৱাৰোঁ। এয়া মাজুলীৰ 1 নম্বৰ কমলাবাৰী নিম্ন বুনিয়াদী বিদ্যালয়। এইখন বিদ্যালয়তে জীৱনৰ আদিপাঠ আৰম্ভ কৰিছিল তেজস্বিতাই। শনিবাৰে বিদ্যালয়খনত তেজস্বিতাৰ সোঁৱৰণত আয়োজিত হ'ল এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। শিক্ষক, শিক্ষাৰ্থী, অভিভাৱকসকলে মিলি গীত মাতেৰে শ্ৰদ্ধা যাচিলে সোঁৱৰিলে অকালতে প্ৰাণ হেৰুৱা তেজস্বিতাক। আৱেগিক হৈ স্মৰণ কৰিলে তেজস্বিতাৰ মধুৰ স্মৃতি। মাজুলীৰ পৰা যদুমণি শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।